নমস্কার, যদি আপুনি লাখপতি বাইদেউ আঁচনিত আবেদন কৰিছিল তেন্তে আপোনাৰ বাবে আছে এটা ভাল খবৰ এণ্ড কেইটামান গুৰুত্বপূৰ্ণ আপডেট। বহুতৰে মনত এটাই প্ৰশ্ন যে লাখপতি বাইদেউ আঁচনিৰ সদস্যসকলক 10,000 টকা কেতিয়া দিব, তো আত্মসহায়ক গোটৰ মহিলাসকলক 10,000 টকা কেতিয়া দিব। সকলো মহিলাই কিন্তু টকা নাপায়, তেন্তে কোনসকল মহিলাই টকা পাব, এনেকুৱা কিছুমান কাম আছে যিবোৰ ভুল কৰিলে আপোনালোকে টকা নাপায়। কেইদিনমান আগতে পঞ্চায়তৰ পৰা যে ফৰ্ম দিছিল সেইবোৰ কেতিয়া জমা দিব লাগিব, সকলোবোৰ তথ্য আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিম। গতিকে ভিডিওটো স্কিপ নকৰাকৈ শেহলৈকে চাব আৰু ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্রাইব কৰি দিব। প্ৰথমতে কথাটো হ'ল যে কেইদিনমান আগতে যে পঞ্চায়তৰ পৰা প্ৰপত্ৰ দিছিল সেই প্ৰপত্ৰবিলাক অহা 3, 4 আৰু 5 মাৰ্চত জমা দিব লাগিব। 3, 4 আৰু 5 মাৰ্চৰ পিছত কিন্তু সেইবোৰ জমা লোৱা নহ'ব, যদি জমা নিদিয়ে তেন্তে পইচা নাপাব। বহুতৰে মনত যিটো প্ৰশ্ন সেইটো হ'ল যে আত্মসহায়ক গোটৰ মহিলাসকলক 10,000 টকা কেতিয়া দিব। একচুৱেলি আত্মসহায়ক গোটৰ মহিলাসকলক 10,000 টকা কেতিয়া দিব সেইটো সঠিককৈ কোৱা অসম্ভৱ, কিয়নো প্ৰপত্ৰবোৰ এতিয়ালৈকে জমা দিয়াই হোৱা নাই। প্ৰপত্ৰবোৰ প্ৰথমতে ভালকৈ ফিল আপ কৰিব লাগিব, যদি কিবা ভুল হয় তেন্তে দ্বিতীয়বাৰ আৰু ফৰ্ম নাপায়, সো বি কেয়াৰফুল। প্ৰপত্ৰবোৰ ইংৰাজীত ফিল আপ কৰাটো বহুত ভাল বুলি চৰকাৰৰ তৰফৰ পৰা জনাই দিছে। এছামিজত কৰিলেও হ'ব, বাট ইংৰাজীত কৰিলে বহুত ভাল। প্ৰপত্ৰবোৰত নিজৰ নাম ইংৰাজী ব্লক লেটাৰত লিখিব লাগে, সম্পূৰ্ণ এড্ৰেছ আৰু যিহেতু সমষ্টি নং আৰু কিবা কিবি চেঞ্জ হৈছে সেইবোৰ জানি শুনি কেয়াৰফুল্লি ফৰ্মখন ফিল আপ কৰিব। আৰু বৃক্ষ আন্দোলনৰ সময়ত ৰোপণ কৰা গছপুলিৰ ফটোকপি গাঁঠি দিব লাগিব আৰু সেইবোৰ লোকেশ্যনৰ সৈতে। শেহতীয়াকৈ আৰু এটা কথা আগতেও জনাই দিছিলো বাট এতিয়াও জনাই দি আছো, বেংক একাউণ্ট আৰু আধাৰ কাৰ্ডটো বহুত গুৰুত্বপূৰ্ণ। যদি আপোনালোকৰ বেংক একাউণ্টৰ সৈতে মোবাইল নাম্বাৰ আৰু আধাৰ কাৰ্ডটো লিংক নাথাকে তেন্তে আপোনালোকে আত্মসহায়ক গোটত 10,000 টকা পোৱাৰ পৰা বঞ্চিত হ'ব পাৰে। যদি আপোনালোকৰ বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ডটো লিংক নাই তেন্তে 3, 4 আৰু 5 মাৰ্চৰ আগতে বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ডটো লিংক কৰাই ল'ব। যদি আপোনালোকে নাজানে যে ফৰ্মখন কেনেকৈ ফিল আপ কৰিব এণ্ড সম্পূৰ্ণ প্ৰচেছ জানিব বিচাৰে তেন্তে কমেণ্টত জনাই দিয়ক, মই আপোনালোকক ভিডিঅ' এটাৰ জৰিয়তে সম্পূৰ্ণ প্ৰচেছখন দেখুৱাই দিম যাতে আপোনালোকে ভুল নহয় এণ্ড পইচা পোৱাৰ পৰা বঞ্চিত নহয়।